গুড মৰ্ণিং কি খবৰ আপোনালোকৰ মোৰ ভালেই বৰ্তমান যোৱাকালি বতাহ ধুমুহা ইমানেই হৈছে আমাৰ ইয়াত একদম ফালি আজি লাইনটো কাটিলে এতিয়ালৈকে বৰ্তমান লাইনটো নাই সেয়ে দেখিছেনে এইবিলাক অৱস্থা নাই গছ চছ পৰি মানুহৰ ঘৰৰ টিং চিং এৰুৱাই এই অকণমান এতিয়া কমেই দেখিছে বৰ্তমান লাইনৰ ৱাটো কৰিছে আৰু সেইটো কাৰণে বৰ্তমান সেই দিছেনে টিং চিং গোটেই দোকান খোৱা অৱস্থা নাই মই দেখাম বাৰু আপোনালোকক ৰাস্তাটো নে চাবলৈ সন্ধিয়া নাই দিছেনে নাই সেইবিলাক অৱস্থা নাই আৰু আজি বহুত ঠাণ্ডা লাগিছে সেইটো কাৰণে মই আজি খুব গাতে উৰি আহিছো চোৰণিখনত এইফালে চাওক আমাৰ চাৰিআলি বাঁহ বাঁহ হাজাৰ দেখিছে এইফালে মানে ছাইডত এই দোকান আছে এই তেনেকুৱা নিচিনা এই গোটেইসবাহ টিং উৰাই পেলাই লৈ গুচি গ'লগৈ দেখিছেনে গোটেই টিং নাই দেখিছে কালি ধুমুহাজাক ক'ত ক'ত হৈছে মোক কমেণ্ট এটা কৰি আপোনালোকে জনাবচোন ক'ৰবাত কিবা ক্ষতি হৈছে নেকি বাৰু আমাৰ ইয়াততো বহুত হৈছে এইফালে চাওক ইয়াত দেখিছেনে এইখনো দোকান গোটেই ভাগি পেলাই অৱস্থা নাই আৰু এই ৰাস্তা ঘাট নোখোৱা ক'বই নালাগে ইয়াত দেখিছে এই ৰাস্তা ক'বই নালাগে কিমান কি হৈ আছে বাৰু এইবোৰ বা লেতেৰাটো পৰিবই নহয় জানো তেওঁ দোকান ঘৰ ভাগি গোটেই অৱস্থা নাই এইয়া গোটেই ভালকা খাই গছেদিছে সোনকালেই মাইনাকেইজনীও টিউশ্যনত গৈ আছে মৰ্ণিং মই ছোৱালীক থৈ আহিলোঁ বাৰু আজি চাৰিআলি তললৈ নগ'লোঁ কাৰণ একদম বহুত লেতেৰা হৈ আছে শেষৰ পৰা অলপ মই চাফা কৰোঁগৈ ঘৰৰ বাহিৰতো তাৰপিছত ভিতৰটোত লাগি যাম কালি ধুমুহাজত হঠাতে আহি গ'ল লাইনটো কেতিয়া দিয়াও সেইটোহে চিন্তা অইনটো নহ'লেও মানুহে মোবাইলকেইটাকে চাৰ্জ দিব লাগিব নহয় জানো সকলো ঘৰতেতো ইনভাৰ্টাৰ নাথাকে গতিকে লাইনটো আহিলে সুবিধা হয় ৰ যাৰ ঘৰত ইনভাৰ্টাৰ নাথাকে তেওঁলোকেতো মোবাইলকেইটা চাৰ্জ দিব লাগিব ইফালে চাওক এইটো দেখিছেনে এইটো হ'ল টিউচনৰ ঘৰ গোটেই টিং চিং উৰাই লৈ গ'ল দেখিছে এইটো টিউচন কৰা ঘৰ হয় আমাৰ ওচৰৰ দাদা এজনক গতিকে দেখিয়ে বেয়া লাগিছে ল'ৰা ছোৱালীখিনিয়ে কেনেকৈ বা টিউচন কৰেহিহি এতিয়া বৰ্তমান মই ঘৰ পদূলি পালোঁহি আৰু এফালে দেখাবোৰ লৈছোঁ এয়া তামোল গছ দেখিছেনে মোৰ তো বাগৰি পৰিলে সেই গছবোৰত তামোলো আছে বাৰু ভালকৈ পকিবই নাপালে খালি বহুত ভয় লাগিছিলে ধুমুহা আহোঁতে আৰু তাতকৈ এটা ডাঙৰ কথা মোক ছোৱালীজনী মই কালি বাহিৰত গৈছিলোঁ মানে বাথৰুমৰ দৰ্জাখন ধাম ধমাই থকাৰ কাৰণে আৰু ভাবিলোঁ তাই ক'লে যে মা বোলা দুইজনী যাওঁ গোপালে বাথৰুমত দৰ্জাখন মাৰি আহোঁ বতাহটো কমোতে গ'লোঁ গোপালে টিং এখন উৰাই লৈ গ'ল টিংখন মই ঠিক কৰিলোঁ তাই মানে লেট্ৰিনৰ দৰ্জাখন মাৰিব গ'ল বাথৰুমত তাৰপিছতে আৰু মই ভাবিলোঁ তাই ভিতৰত আহিলে মই পূৰা ধুমুহা যাওক আকৌ যেতিয়া আহিলে তাইকতো বাহিৰতে থয় মই একদম ভিতৰৰ পালোহি পাই দৰ্জা ঘৰ মাৰি মই ভিতৰত সোমাই আছোঁ তাই মাতি আছে মই ৰুমত ইটো ৰুমত চাইছোঁ সিটো ৰুমত চাইছোঁ তাই নাই তাৰপিছত তাই কৈছ মা তুমি ক'ত আছা মই বোলো মোৰ ভিতৰত আছোঁ তুমি ক'ত আছা কৈছা মইতো বাহিৰত আছোঁ আকৌ গৈ পেলাই দৰ্জা খুলি তাইক লৈ আহিছোঁ গৈ তাই মানে ধুমুহাতে বাহিৰতে থাকিলে কালি অলপ টাইম দৰ প্ৰায় পাঁচ মিনিটমান ময়ো নাজানিলোঁ তাইক মই ভিতৰত বিচাৰি ফুৰিছে তাই মোক বাহিৰত বিচাৰি ফুৰিছে কি যে হ'ব গতিকে এতিয়া বাই বাই মই এইবিলাক দেখিছেনে আমাৰ ঘৰৰ চৌপাশটো মই এতিয়া চাফ চিকুণ কৰি ৰখা দিছে এইজোপা আমাৰ ঘৰৰ ছাইডতে এজোপা মস্ত ডাঙৰ গছ আছে এইবোৰ ৰঙা ৰঙা গুটি লাগে যেনে চোতালখন বৰ বিশেষ পাত পত্ৰ পৰি থকা নাই বাৰু কিন্তু এইবিলাকৰ খৰি চৰি কিবা লেতেৰা চেতেৰা এইবিলাক চাফ চিকুণ কৰি লওঁ এসোপা এশবাৰ চাফ চিকুণ কৰিহে নিজে ভিতৰত এখন অৱস্থা নাই গোটেই গেলা হৈ আছে মানে ঢূলা ঢোলা খবৰ চাফ চিকুণ কৰিলে মই ওখটো খাওঁতেতো আজি চোতালখন সৈতে চাগৈ ডেৰ ঘণ্টামান লাগি যাবগৈ চোতালখনো অকণমান ডাঙৰ সেইটো কাৰণে সেইকে বেয়া